Hello and welcome to Cars Core India. It's a new video lo ahilo apnar korso. So এখন নতুন প্রজেক্ট এটা নতুন গাড়ী আৰু জেনেকে আগে পিছে আপোনাক কামবিলাক দেখাই থাকো ডিটেইলছত তো আজিও ট্রাই কৰিম যে ডিটেইলছত কামবিলাক দেখুৱাত আৰু আপোনালোকে কেনেকুৱা পাইছে হেবিলাক কমেন্টত লিখিব নাপাহৰিব সো আজি আমি এখন সুইফট মিডনাইট ব্লুৰ পৰা এটা কালাৰ চেঞ্জ কৰিম যোনটো হয় ডিফেন্ডাৰ কিন্তু কালাৰটো এতিয়া ৰিভিল নকৰো কাৰণ কি কালাৰটো আমি ডিফেন্ডাৰৰ পৰা লৈছো আৰু কালাৰটো সুইফটত কেনেকুৱা লাগে হেতু আমাৰ কাৰণেও এক্সপেৰিমেন্টাল হয় আৰু ভিডিওটো যদি লাষ্টলৈকে চাই তেতিয়া হলে আপোনালোকক দেখাও পাৰিম ভালকে যে কালাৰটো কেনেকুৱা লাগিছে কিন্তু কামটো অলৰেডি হৈ গল যেতিয়া মই কও পাৰো কালাৰটো বিৰাতে ভাল লাগিছে সো ভিডিওৰ লাষ্টলৈকে চাই থাকক So যেহেতু গাড়ীখনত আমাৰ বহুত বেছি ডেন্টিংৰ কাম নাছিলে তো পুটিৰ কামখিনি আমি স্টাৰ্ট কৰিছো অলৰেডি আপোনাকে চাইছে এতিয়া পুটি কাটি আছে আৰু লাহে লাহে আৰু বাকিখিনি প্ৰসেস আপোনাক দেখাই আছো চাই থাকক So পুটিৰ কামখিনি অলমোস্ট হৈ গৈছে আৰু বহুত ভালকে পুটিৰ কামটো কৰাটো ইম্পৰ্টেন্ট হয় কাৰণ কি হেতুৰ ওপৰতে বেস কৰি পেলাই পেইন্টৰ যোনটো আপোনাৰ কাম হয় হেতুৰ ওপৰতে গুটেখিনি হয় তো পুটিৰ কাম হৈ গৈছে এতিয়া আমি লাহেকে সাৰফেসৰ কাম স্টাৰ্ট কৰিম চাই থাকক ভিডিওটো So গাড়ীখন ফাইনালি পেইন্টত হুমালে এতিয়া গাড়ীখনৰ পেইন্ট স্টাৰ্ট হ'ব যোনটো কালাৰ হয় আমাৰ ডিফেন্ডাৰৰ গ্ৰাছমেৰ গ্ৰীন আৰু কালাৰটো বহুতে ধুনীয়া আৰু ইউনিক হ'ব আৰু সুইফটৰ আগে পিছে আমি নাই কৰা সো চাওঁ হক কালাৰটো The cabin in Tennessee, we got so high we cried, and you looked like heaven in the passenger seat, but life just passed us by.
সো গাড়ীখনৰ পেইণ্ট হৈ গ'ল কমপ্লিট আৰু এতিয়া ফাইনেল প্ৰচেছৰ কাৰণে আমি ষ্টাৰ্ট কৰিছোঁ সো গাড়ীখন ফাৰ্ষ্ট এতিয়া পলিশ হ'ব যেহেতু পলিশ নহ'লে শ্বাইনটো কেতিয়াও নাহিব তো এতিয়া পলিশ ষ্টাৰ্ট হৈছে তাৰপিছতে আপোনালোকক লাহে লাহে কৰি পেলাই ফাইনেল লুকটোৰ ওচৰত আহিছোঁ আৰু দেখাব পাৰিম আপোনালোকক চাই থাকক So this is the final look. Defender Grasmere green finally swifted হৈ গ'ল আৰু কালাৰটো suit কৰিছে আৰু বিৰাট ধুনীয়া হৈছে আৰু লগতে আমি যোনটো roof হয় roofটো ব্ল্যাকত দিছো আৰু যোনকিডাল হ্যান্ডেল হয় হ্যান্ডেলডাল ব্ল্যাকত আছে সো কম্বিনেশনটো ধুনীয়াকৈ মিলি গৈছে আৰু ফাইনেল লুকটো ফাইনেলি দেখুৱাৰ আগতে কওঁ যে ভিডিঅ'টো চালে যদি কমেণ্ট কৰি পেলাই ক'ব আপোনালোকে এইটো লুক কেনেকুৱা পাইছে বিকজ ডিফেণ্ডাৰৰ হয় এইটো অৰিজিনেল কালাৰ আৰু যোনটো অৰিজিনেল আপোনাৰ ফৰ্মুলেশ্যনত আহে সেইটোৱে হৈছে তো কমেণ্ট কৰি পেলাই জনক কেনেকুৱা লাগিছে আপোনালোকৰ আৰু আপোনালোকৰ যদি এক্সপেৰিমেণ্ট কৰিব মন আছে তেতিয়াহ'লে CSI আহিব আৰু এনেকুৱা ভিডিঅ'জৰ কাৰণে চাই থাকিব আৰু নেক্সট আৰু এটা ভিডিঅ'ত লগ পাম আৰু তেতিয়ালৈকে বাই বাই